আৰক্ষীয়ে নিলিখে অভিযোগ, অভিযোগ দিবলৈ গ'লে দেখুৱাই অনিহা, পাণ দোকানীক এজাহাৰ লিখোৱাৰ পৰামৰ্শ দিয়ে আৰক্ষীয়ে, অসম আৰক্ষীৰ চৰিত্ৰ দঙালে ভুক্তভোগী এইগৰাকী মহিলাই। আজব কাণ্ড যে এজাহাৰখন আমাক নিজে লিখিবলৈ নিদিলে আৰু তেওঁলোকে এজন কিবা নাশ বুলি আছিলে, পুলিচৰ কোনোবাই হয় আৰু এজন গগৈ বুলি আছিলে আৰু এগৰাকী মহিলা পুলিচ আছিলে, তেওঁলোকো জে বি ডিলাৰলৈকে গৈছিলে আৰু তেওঁলোকে ক'লে যে আপোনালোকে নিজে লিখিব নালাগে এজাহাৰখন, ওচৰে পাণ দোকান এখন আছে সেই দোকানখনতে লিখক বুলি ক'লে। আমি পাণ দোকানত গৈ লিখিবলৈ ল'লোঁ। পাণ দোকানখনত লিখিবলৈ আৰম্ভ পাণ দোকানখনত লিখিবলৈ আমাৰ পুলিচ আৰক্ষী বিষয়া মহিলা বিষয়াগৰাকীয়ে আমাক তাত দেখুৱাই থৈ আহিলে। আমি পাণ দোকানত লিখিব লৈছিলোঁ কিন্তু পাণ দোকানত লিখা আধা হওঁতেই আকৌ তেওঁলোকে আমাক মাতিলে যে নহয় পুলিচ বিষয়াই নিজে লিখিব। এই মহিলাগৰাকীৰ নাম সৰুজনী বুঢ়াগোহাঁই। ডিব্ৰুগড়ৰ জে বি ডিলাৰে নতুন গাড়ী বেচাৰ নামত মেৰামতি কৰা ছেকেণ্ড হেণ্ড গাড়ী বেচি বৃহৎ প্ৰবঞ্চনা কৰিছিল ধেমাজিৰ এই মহিলাগৰাকীক। নিউজ এইটিনে ইতিমধ্যে সম্প্ৰচাৰ কৰিছে জে বি ডিলাৰৰ এই জালিয়াতিৰ কাহিনী। পিছে ঘটনা সন্দৰ্ভত আমোলাপট্টি আৰক্ষীক অভিযোগ দিবলৈ যাওঁতে মহিলাগৰাকীৰ অভিযোগক আৰক্ষীয়ে উপেক্ষা কৰিবলৈ বিচৰা আন এক অভিযোগ উত্থাপন কৰিলে এইগৰাকী ভুক্তভোগী সৰুজনীয়ে। ঘটনাটো লুকুৱাবৰ কাৰণেও আৰক্ষী বিষয়া আমোলাপট্টি তেওঁলোকে কথাখিনি মূল কথাখিনি নিলিখাকৈয়ে এজাহাৰখন আমাক লিখি দিলে আৰু মই কুৱেশ্যন কৰিছিলোঁ যে আমাক গোটেই কথাখিনি কিয় ইয়াত অন্তৰ্ভুক্ত কৰা নহ'ল। তেতিয়া ক'লে যে সদৰ থানাত অ' চি ছাৰে আপোনাক সুধিব, তাৰপিছতহে আপোনাক কেছটো তাত গোটেইখিনি বিৱৰণটো লিখা থাকিব বুলি ক'লে আৰু মই চহী কৰি দিলোঁ। কিন্তু সদৰ থানাত গৈ কওঁ যে তেতিয়া তেওঁলোকে কয় আমোলাপট্টি বা আমাক যেনেকৈ দিছে আমি তেনেকৈয়ে কেছটো ৰেজিষ্টাৰ কৰিম বুলি কয়। ইফালে জে বি ডিলাৰৰ জালিয়াতিক প্ৰশ্ৰয় দিবৰ বাবেই আৰক্ষীয়ে ভুক্তভোগীৰ অভিযোগ আওকাণ কৰিছে নেকি তাৰো সন্দেহ সৃষ্টি হৈছে। ইফালে মহিলাগৰাকীৰ হুলস্থুলৰ পিছত আমোলাপট্টি আৰক্ষীয়ে ডিলাৰটোৰ লস্কৰ উপাধিধাৰী এজন বিষয়াক আটক কৰে। জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।